Agbhayanok. বিশিষ্ট সাহিত্যিক কবি ঔপন্যাসিক ডক্টৰ ৰীতা চৌধুৰীৰ জন্ম হৈছিল 1960 চনৰ 20 আগষ্টত বৰ্তমানৰ অৰুণাচল প্ৰদেশৰ তিৰাপত। সম্বৰ্ধনা জনাবৰ বাবে অনুৰোধ জনাইছোঁ সাহিত্য উপসমিতিৰ তৰফৰ পৰা। তেখেতৰ পিতৃ আছিল প্ৰখ্যাত ঔপন্যাসিক লিপিমণি দত্ত। বাইদেউক গামোচাৰে সম্বৰ্ধনা জনাইছে। কেঁকুৰীৰ সিপাৰে মুক্তিৰ স্ৰষ্টা বিৰজানন্দ মল্লিকা গগৈয়ে এখনি হৰাই আগবঢ়াইছে বাইদেউলৈ আমি সম্বৰ্ধনা জনাইছোঁ। তেখেতৰ প্ৰাথমিক শিক্ষা আৰম্ভ হৈছিল এটা গ্ৰন্থৰ টুকুলাৰ এল পি স্কুলত। বাইদেউক আমি আদৰণি জনাইছোঁ। আৰু তেখেতে হাইস্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল মাৰ্ঘেৰিটা পাব্লিক হায়াৰ ছেকেণ্ডেৰী স্কুলত। অসমীয়া আৰু ৰাজনীতি বিজ্ঞান দুয়োটা বিষয়তে স্নাতকোত্তৰ ডিগ্ৰীধাৰী ডক্টৰ ৰীতা চৌধুৰীয়ে এল এল বি ডিগ্ৰীও লাভ কৰিছে। ছাত্ৰী অৱস্থাতে অসম আন্দোলনৰ সৈতে সক্ৰিয়ভাৱে জড়িত।